So আজি এই ভিডিওতে আমি এটা JEE মেইন 2022 ত আহা কোৱেশ্চন সলভ কৰিম PYQ হয় JEE সো কি কৈছে কোৱেশ্চনটোত আৰু এই কোৱেশ্চনটো এই টপিকটোৰ ওপৰত হ'ব কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউশন কি হয় মিনিংটো মই বুজাই দিম একেলগে একো টেনচন ল'ব নালাগে গুটেই কাহানি বুজাই দিম ওকে খালি তোমালোকে চাবা ভালকে পেপাৰ পেন লৈ বহি যোৱা কি কৈছে কোৱেশ্চনটোত 64 drops of radius 0.02 meter and each carrying a charge of 5 microcoulomb are combined to form a bigger drop okay তো আমাক কি কৈছে এনেকে সৰু সৰু ড্ৰপ আছে এই সৰু ড্ৰপৰ ৰেডিয়াস থাকিব আৰু ড্ৰপবোৰ স্ফেৰিকেল হ'ব ঠিক আছে এই বস্তু মন ৰাখিবা এবোৰ কি হ'ব স্ফেৰিকেল হ'ব স্ফেয়াৰ বুলি লিখি দিও SPHER তো স্ফেৰিকেল ড্ৰপ হ'ব তো এই যেটো সৰু ড্ৰপ ইয়াৰ ৰেডিয়াস এটা থাকিব সেই ৰেডিয়াসটোৰ ভ্যালুখিনি আমাক কিমান দি আছে 0.02 মিটাৰ ওকে এনেকে আমাক দি আছে তাৰ পিছত কি কৈছে এইকিটা 64 ড্ৰপটা ইয়াতে 64 ড্ৰপস আছে তো 64 ড্ৰপক কম্বাইন কৰি মিলি এটা ডাঙৰ ড্ৰপ বনাইছে তো এটো এটা ডাঙৰ ড্ৰপ বনাইছে ইয়াৰ এটা ৰেডিয়াস থাকিব r যেটোৰ ভ্যালু আমি নাজানো উলিয়াব লাগিব কোৱেশ্চনটো সলভ কৰিব কাৰণে মই অলপ পিছত উলিয়াই দি আছো ওকে তো এই কেছটো আমাক আৰু এটা ইনফৰমেশন দিছে যে যেটো চাৰ্জ আছে ইয়াতে 64 টা ড্ৰপত কিমানখিনি চাৰ্জ আছে বুলি কৈছে q ৰ ভ্যালু 5 মাইক্ৰোকুলম তো মাইক্ৰো মানে আমি লিখিব পাৰো 5 * 10 to the power -6 কুলম এনেকে আমি লিখি ৰাখিব পাৰো তাৰ পিছত কি কৈছে কম্বাইন কৰিছে ফাইন্ড হাউ দ্য সাৰফেস ডেন্সিটি অফ ইলেক্ট্ৰিফিকেশন উইল চেঞ্জ ইফ নো চাৰ্জ ইজ লস্ট তো বেসিক্যালি আমাক কৈছে যে 64 টা ড্ৰপ লবা লৈ মেলি কম্বাইন কৰিবা ওকে এনেকে ভাবা 64 টা মেটালিক ড্ৰপ আছে হেকিটাক আমি পিঘলাই দিলো মেল্ট কৰি দিলো তো মেল্ট কৰাৰ পিছত আমি এটা ডাঙৰ ড্ৰপ বনালো তো ইয়াতে 64 টা ড্ৰপত যিমানখিনি চাৰ্জ আছিল কিমান আছিল ইমানখিনি চাৰ্জ তো ইয়াতো হিমানখিনি চাৰ্জ থাকিব মানে এটা বিগাৰ ড্ৰপটো হিমানখিনি চাৰ্জ থাকিব হেখিনি আমাক কথা ক'লে তাৰ পিছত আমাক কি ক'লে এই 64 টা ড্ৰপত যেটো সাৰফেস চাৰ্জ ডেন্সিটি হ'ব ওকে হেতুকে ইয়াতে কি বুলি সেন্টেন্সটো লিখিছে সাৰফেস ডেন্সিটি অফ ইলেক্ট্ৰিফিকেশন তো ইয়াতে যিখিনি সাৰফেস চাৰ্জ ডেন্সিটি হ'ব এই ড্ৰপটোটো কিবা এটা সাৰফেস চাৰ্জ ডেন্সিটি হ'ব সো দুইটাৰে জনটো চেঞ্জ হ'ব কিমান আছিল আগতে এটা কিমান হল যেটো চেঞ্জ হ'ব সেই চেঞ্জটো আমাক উলিয়াব দিছে ওকে তো আসলতে তোমালোকে দুটা বস্তু বুজিব লাগিব এটা হৈছে সাৰফেস চাৰ্জ ডেন্সিটি আৰু এটা হৈছে চেঞ্জ মানে কি বুজো আমি ওকে তো তাৰ কাৰণে মই বঢ়িয়া এটা এক্সাম্পল দি বুজাই দিও ভালকে মন কৰিবা এক্সাম্পলটো সাপোজ আমি এনেকে ধৰি ললো এটা বস্তু আছে a বুলি কলো তাৰ এটা হাইট আছে লেংথ আছে কিবা এটা সেই লেংথটোক আমি সাপোজ ha বুলি কলা আৰু এই যেটো হাইট ha হেতৰ ভ্যালু দিয়া আছে সাপোজ 10 মিটাৰ কিবা এটা দিয়া আছে তাৰ পিছত এটা b বডি আছে তাৰ যেটো হাইট হ'ব হেতুক hb বুলি কলো আৰু এই হাইটটো 5 বুলি দিয়া আছে এটা যদি আমাক খোদে দুইটাৰে ডিফাৰেন্স কিমান হাইটৰ তো আমি কি কৰিম obviously 10 - 5 কৰি দিম হয় নহয় তো 5 টু কম ডিফাৰেন্স বুলি এই যেটো ডিফাৰেন্স এটুকে চেঞ্জ বুলি কব পাৰো এই চেঞ্জটো আমি এনেকেও লিখিব পাৰো কেনেকে লিখিব পাৰো যে height of a divided by height of b is equal to 10/5 কৰিব পাৰো তো আমি এটুক লিখিম 2 5 এৰে কাটি যাব তলত 1 আহিব সো এটুক আমি ৰেশিও 2:1 বুলি লিখিব পাৰো তো কোৱেশ্চনত কেতিয়াবা ৰেশিওটো দিয়া থাকে চেঞ্জটো তো বেসিক্যালি ইয়াৰ হাইটটো আৰু ইয়াৰ হাইটটো আমি লৈ ডিভাইড কৰিলো কিমান আহিল 2:1 তো বেসিক্যালি চেঞ্জটো কিমান হ'ব 2:1 ৰেশিওত চেঞ্জ হৈ আছে ওকে তো এই কোৱেশ্চনটোত আমাক কি কৰিছে ৰেশিওত উলিয়াব দিছে বস্তুটো তো ৰেশিওত উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব তো কাৰ ৰেশিও উলিয়াব দিছে সাৰফেস চাৰ্জ ডেন্সিটি ৰেশিও ওকে তো ইয়াৰ যেটো সাৰফেস চাৰ্জ ডেন্সিটি হ'ব ইয়াৰ যেটো সাৰফেস চাৰ্জ ডেন্সিটি হ'ব সেই দুইটা বস্তু আমি উলিয়াই পেনে ডিভাইড কৰি দিম তেতিয়া আমি আনসাৰটো ৰেশিওত পাই যাম ওকে যেটো আমাক বিচাৰিছিলে চেঞ্জটো তো বেসিক্যালি আমি চেঞ্জটো মাইনাস কৰি লব পাৰো আৰু কেতিয়াবা এনেকে ডিভাইড কৰি চেঞ্জটো উলিয়াব পাৰো আৰু এটা বস্তু এনেকেও কেতিয়াবা দিয়ে কোৱেশ্চনটো ইয়াতে নালাগে বাৰু তথাপি মই দেখাই দিছো যে এটোৰ পৰা আমি এনেকে লিখিব পাৰো নে ha = hb টু যদি হিপিনে লৈ যায় ইয়াতে 2 আছে বুলি ভাবক 5 আৰে 10ক ডিভাইড কৰিলে 2 পাম তো 2hb লিখিব পাৰো হয়নে তো বেসিক্যালি আমি কব পাৰো যে h এৰ হাইটটো 2 টাইমস অফ hb এনেকৈ আমি কব পাৰো তো ইয়ালৈকে ক্লিয়াৰ হৈছে তো আমি এটা নেক্সট যেটো সাৰফেস চাৰ্জ ডেন্সিটিৰ কনসেপ্ট সেই বস্তুটো অলপমান বুজিলো ওকে ভালকে মন কৰিবা তো সাপোজ মই কলো ডেন্সিটি ওকে তো ডেন্সিটি মানে কি বুজো আমি ডেন্সিটি মানে অলৱেজ বুজো কিমান মাস আছে কিমান ভলিউমত হেটোইটো বুজো কিমান ভলিউমত কিমান মাস দ্যাট ইজ ডেন্সিটি যদি মই কও কিমান ভলিউমত কিমান চাৰ্জ আছে হেতু কি হ'ব হেতুটো ডেন্সিটি হ'ব তো এনেকে লিখিব পাৰো ওকে ডেন্সিটি বুলি তো এই যেটো বস্তু দুইটা বেলেগ বেলেগ কৰিব কাৰণে ডিফাৰেন্সিয়েট কৰিব কাৰণে আমি এটো কি বুলি কম মাস ডেন্সিটি আৰু এটো কম চাৰ্জ ডেন্সিটি বুলি ওকে ঠিক তেনেকে এটা মানে কি চাৰ্জটো অলৱেজ এনেকুৱা নহয় যে ভলিউমতে থাকিব কেতিয়াবা এৰিয়াত থাকে কেতিয়াবা লেংথত থাকিব হয় নহয় তো যদি এৰিয়াত থাকে
এৰিয়াত চাৰ্জ আছে তো হেতুক আমি কি বুলি কম এটুকু আমি ডেনসিটি বুলিয়ে কম কি ডেনসিটি চাৰ্জ ডেনসিটি ওকে কাৰণ চাৰ্জ লৈছো আমি তো এই যেটো বস্তু দুইটা বেলেগ বেলেগ কৰিব কাৰণে এটু চাৰ্জ ডেনসিটি হল এটু চাৰ্জ ডেনসিটি হল তো দুইটা বেলেগ বেলেগ কৰিব কাৰণে এটুক আমি কি নাম দিম ভলিউম চাৰ্জ ডেনসিটি এটুক কম আমি এৰিয়েল চাৰ্জ ডেনসিটি বা সাৰফেস চাৰ্জ ডেনসিটি বুলি কম ওকে তো এনেকৈ আমি কব পাৰো এটা কেতিয়াবা কি হয় যেনেকে কলমত ৰিফিলত যেনেকে ইংক থাকে তো ইংকবোৰ কি হয় ধৰি লোৱা সাপোজ ইংকবোৰ চাৰ্জ হয় তো ৰিফিলডাল লেংথ হল তো লেংথত যেনেকে ইংক আছে লেংথত তেনেকে যদি চাৰ্জ থাকে তেতিয়া কি হ'ব ওয়্যাৰ এডাল আছে সাপোজ সেই ওয়্যাৰডালত কি আছে চাৰ্জ আছে ওয়্যাৰ মানে তো লেংথ হল কিমান লেংথত কিমান চাৰ্জ আছে হেতুকো আমি কি বুলি কম ডেনসিটি বুলিয়ে কম ওকে কি ডেনসিটি চাৰ্জ ডেনসিটি কম কাৰণ চাৰ্জ লৈছো বাট লেংথ আছে ন হেকাৰণে আমি নামটো দিম লিনিয়াৰ চাৰ্জ ডেনসিটি ওকে ইয়ালৈকে ক্লিয়াৰ হৈছে এটা এইবোৰ বস্তু বাৰে বাৰে তো লিখি থাকিব ভাল নালাগে তো আমি কি কৰিম সিম্বল ইউজ কৰিম তো সিম্বলটো কি হয় এটো যে ভলিউম চাৰ্জ ডেনসিটি ন এটোক আমি ৰো বুলি লিখিম ওকে আৰ এইচ ও ৰো এনেকে লিখিম তাৰ পিছত এটোক আমি লিখিম সিগমা বুলি ওকে তোমালোকে পাইছে সিগমা মেল সিগমা ফিমেল তো নাই বাৰু ওকে তো এনেকে যদি আমি লিখো সিগমা আসলতে কি হয় এনেকে এটো যে লিখিলো এটো সিগমা হয় এটো সিগমা হয় তাৰ মিনিংটো কি হয় যেনেকে আমি ক্যাপিটাল এ লিখো স্মল এ লিখো ইটস লাইক দ্যাট মানে এটো হল স্মল সিগমা এটো হল ক্যাপিটাল সিগমা ঠিক আছে তো এতিয়া এই যেটো সিগমা সিগমাটোৱে কি বুজাব সারফেস চাৰ্জ ডেনসিটি তাৰ পিছত লিনিয়াৰ চাৰ্জ ডেনসিটি মানে কি বুজাব কেনেকে সিম্বলটো লিখিম ল্যামডা বুলি লিখিব লাগিব ওকে তো এইখিনিলৈকে ক্লিয়াৰ হৈছে নে চাই লোৱা ইজি হয় তো ইয়ালৈকে আমি ভালকে বুজি পালে এটা নেক্সট স্টেপটো মন কৰিবা আমাক উলিয়াব কি দিছে যে সারফেস চাৰ্জ ডেনসিটিৰ যেটো ৰেশিও হ'ব যেটো চেঞ্জ হ'ব হেতু আমাক উলিয়াব দিছে তো এইখিনি মই মছিটো তোমালোকে নোট কৰি ৰাখিবা ওকে তো যেটো সারফেস চাৰ্জ ডেনসিটিৰ সিম্বল পালো হেতু কি হল হেতু আমি লিখিব পাৰো সিগমা বুলি ঠিক আছে এতিয়া ইয়াতে 64 টা ড্ৰপ আছে তো 64 টা ড্ৰপৰ সারফেস চাৰ্জ ডেনসিটি কিমানখিনি হ'ব হেতুক আমি কি বুলি কলো সিগমা 1 তো সিগমা 1 মানে কি সারফেস চাৰ্জ ডেনসিটি ওকে ডেনসিটি অফ 64 ড্ৰপস এনেকে আমি লিখি ৰাখিলো তাৰ পিছত সিগমা 2 মানে কি লিখো সারফেস চাৰ্জ ডেনসিটি অফ 1 বিগ ড্ৰপ ওকে তো এটা ডাঙৰ ড্ৰপৰ যেটো সারফেস চাৰ্জ ডেনসিটি হ'ব হেতুক আমি সিগমা 2 লিখিলো আৰু ইয়াতে 64 টা ড্ৰপৰ সারফেস চাৰ্জ ডেনসিটিটোক আমি লিখিলো সিগমা 1 ক্লিয়াৰ হৈছে নে অলকে ইজি হয় এতিয়া এই যেটো সিগমা 1 ইয়াৰ ফৰ্মুলাটো কি হ'ব সিগমা 1 সারফেস চাৰ্জ ডেনসিটি মানে কি হয় কিমান চাৰ্জ আছে কিমান এৰিয়াত ওকে আসলতে এটা স্ফিয়াৰ মানে তো ভলিউম হ'ব বাট চাৰ্জবোৰ অলৱেজ কি হয় মানে ভলিউমত ভিতৰত নাথাকে সারফেসত থাকে তো হেকাৰণে আমি কি বুলি কলো এৰিয়াত চাৰ্জ আছে মানে সারফেসত চাৰ্জ আছে সো সারফেস চাৰ্জ ডেনসিটি লৈছো ইয়াতে ওকে তো ইয়াতে ওপৰৰ যিখন সারফেস হ'ব সেই সারফেসখন চাৰ্জবোৰ থাকিব তো সিগমা 1 মানে কি হ'ব কিমান চাৰ্জ আছে কিমান এৰিয়াত এনেকেটো লিখিব লাগিব না ইমাত্ৰ শিকিলো তো ইয়াতে চাৰ্জটো কিমান দিয়া আছে আমাক এখিনি দিয়া আছে তো এই ভ্যালুটোক আমি কিউ বুলি লিখি দিও এতিয়া ওকে যাতে লেটাৰা নহয় কিউ বুলি লিখি ৰাখিলো আৰু এৰিয়া কাৰ লম আমি তো ইয়াৰ যদি এৰিয়াটো লও ইয়াৰ এৰিয়া কিমান হয় আসলতে স্ফিয়াৰৰ এৰিয়া ফৰ্মুলা কি হয় 4 পাই r স্কয়াৰ ওকে তেনেকে মন ৰাখিবা যে এটো টেকনিক হয় ইজি ট্ৰিক হয় এইখন এটো এটা মানে সার্কেল বুলি ধৰা এটো সার্কেল ঠিক আছে স্ফিয়াৰ নহয় তো ৰুটি বুলি ভাবা ঠিক আছে এখন ৰুটি ৰাউন্ড ৰুটি তো এনেকে চাৰিখন মই ৰুটি লৈছো তো ৰুটি মানে সার্কেল হল তো সার্কেল এটাৰ এৰিয়া কিমান থাকে সার্কেলৰ এৰিয়া হল পাই r স্কয়াৰ ওকে তো চাৰিটা যেটা সার্কেল লবা বা ৰুটি ললা হেগেটেক যেতিয়া এনেকে প্লেস কৰিবা তেতিয়া আমি কি পাম এটা স্ফিয়াৰ পাম ঠিক আছে তো স্ফিয়াৰৰ যেটো এৰিয়া হ'ব কি হ'ব চাৰিটা সার্কুলাৰ এৰিয়াৰ সমান হ'ব তো বেসিক্যালি স্ফিয়াৰৰ যেটো এৰিয়া ইয়াতে লিখি ৰাখিবা ভালকে এৰিয়া অফ স্ফিয়াৰ ওকে তো এৰিয়া অফ স্ফিয়াৰ ইজ ইকুৱেল টু কি হ'ব 4 পাই r স্কয়াৰ হ'ব ওকে তো ইয়াৰ যদি ৰেডিয়াসটো আমি r বুলি লও এটো r হ'ব তো বেসিক্যালি সেম সাইজৰ সার্কেল লৈছো আমি তো ইয়াতে এটাৰ এৰিয়া হল 4 পাই r স্কয়াৰ তো চাৰিটাৰ এৰিয়া 4 পাই r স্কয়াৰ তো বেসিক্যালি এটা স্ফিয়াৰৰ এৰিয়া কিমান হ'ব 4 পাই r স্কয়াৰ ওকে 4 পাই ৰেডিয়াস স্কয়াৰ তো এটা চাবা এই যেটো স্ফিয়াৰ পালো আমি এটো স্মল স্ফিয়াৰ তো ইয়াৰ যেটো এৰিয়া হে এৰিয়াটোক মই সাপোজ কিবা এটা a বুলি কৈ দিলো বা a1 বুলি কৈ দিলো তো এই এৰিয়াটো কিমান হ'ব এৰিয়াটো লিখিম আমি 4 পাই স্মল r স্কয়াৰ ইয়াতে ৰেডিয়াসটো স্মল r লৈছো তো ইয়াৰ যোনটো এৰিয়া হ'ব এটো বিগ ড্ৰপ তো ইয়াৰ এৰিয়াটো কিমান হ'ব আৰু এটো স্ফিয়াৰে হয় সো ইয়াৰ এৰিয়াটো লিখিম আমি a2 that is equal to 4 পাই ক্যাপিটাল r স্কয়াৰ এনেকে লিখিব লাগিব তো আমি দুইটাৰে এৰিয়াটো পাই গলো এটা ভালকে মন কৰিবা এই যেটো সিগমা 1 দেখিলো সিগমা 1 মানে 64 টা ড্ৰপৰ কি হয় সারফেস চাৰ্জ ডেনসিটি ওকে তো চাৰ্জটো আমি লিখিলো 64 টা ড্ৰপত কিমান চাৰ্জ আছে
কিউ চাৰ্জ আছে ওকে এতিয়া এৰিয়াটো কিমান লিখিম a1 মানে 4 পাই r স্কয়াৰ ওকে এনেকে লিখিব লাগিব আৰু এনেকে লিখিলে ভুল হ'ব কিয় ভুল হ'ব বিকজ সিগমা 1 মানে কি 64 টা ড্ৰপৰ ডেন্সিটি মানে সারফেস চার্জ ডেন্সিটি তো ইয়াতে আমি এরিয়াটো কি লব লাগিব 64 টা ড্রপৰ এরিয়া লব লাগিব ক্লিয়ার হৈছে না তো এটাৰ এরিয়া 4 পাই r স্কয়াৰ তো 64 টাৰ কিমান হ'ব 64 এৰে পূৰণ কৰিব লাগিব আৰু চাৰ্জ 64 টা ড্ৰপত কিমান আছে হেতু লব লাগিব আৰু হেতু আমি জানো কিউ বুলি কৈছো 64 টা ড্ৰপত ইমানখিনি চাৰ্জ আছে ইয়ালৈকে আমাৰ ক্লিয়াৰ হৈছে এটা নেক্সট স্টেপটো ভালকে মন কৰা যদি মই লিখো সিগমা 2 মানে কি হ'ব ইয়াৰ সারফেস চার্জ ডেন্সিটি ঠিক আছে সো দ্যাট ইজ ইকুয়াল টু কিমান চার্জ আছে তাত হয় না ডিভাইডেড বাই কিমান এরিয়া হ'ব যেটো আমি a2 বুলি কৈছো ইয়াৰ যেটো এরিয়া a2 বুলি কৈছো ওকে তো ইয়াতে কিমান চার্জ থাকিব ইয়াতে এই 64 টা যিমান চার্জ আছিল ইয়াতেও হিমানে চার্জ থাকিব দ্যাট ইজ এখিনি থাকিব ওকে মানে কিউ বুলি লিখি দিও পৰ চার্জ খিনি আমি তাৰ পিছত ইয়াৰ এৰিয়াটো কিমান হ'ব 4 পাই এবাৰ লিখিম ক্যাপিটেল r স্কয়াৰ ওকে ইয়াতে স্মল r লৈছো ৰেডিয়াসটো ইয়াতে ক্যাপিটেল r লৈছো ওকে তো আমি লিখি দিলো এনেকে বঢ়িয়াকে তো এটা আমাক লাগে কি আমাক লাগে যে সারফেস চার্জ ডেন্সিটিৰ কিমান চেঞ্জ হৈছে সেই চেঞ্জটো ৰেশিওত লাগে মানে ইয়াতে প্ৰথমতে কি আছিল সারফেস চার্জ ডেন্সিটি সিগমা 1 আছিল আৰু ইয়াতে সিগমা 2 হল তো বেসিক্যালি কিবা এটা চেঞ্জ হ'ব সেই চেঞ্জটো আমাক ৰেশিওত লাগে তো চেঞ্জ উলিয়াব কাৰণে আমি কি কৰিম ডিভাইড কৰিম ঠিক আছে তো এই যেটো সারফেস চার্জ ডেন্সিটি এটোৰে ডিভাইড কৰিম তো বেসিক্যালি আমি মাজতে এটা লাইন দি দিলে হৈ যাব মই বেলেগকে দি দিও এখিনি লিখি ৰাখিবা ভালকে ঠিক আছে তাৰ পিছত আমি এনেকে লিখিব পাৰো যে sigma 1 by sigma 2 okay sigma 1 divided by sigma 2 is equal to কি লিখিম q by এখিনি লিখিম ইয়াতে okay তো q divided by 64 into 4 pi smaller square okay আৰু ইয়াতে কি লিখিম q divided by 4 pi capital R okay square লিখিব লাগিব এনেকে এখিনি পাই গলো এটা কিউ কিউ কাটি যাব পাই পাই কাটি যাব সো ইয়াৰ পৰা আমি কি লিখিব পাৰিম এই 4 টো কাটি যাব হয়নে সো এই যেটো r স্কয়াৰ এই r স্কয়াৰ টো ওপৰত যাব এনেকে লিখিলো তাৰ পিছত 64 টো তলত নামি আহিব আৰু তলত কি আহিব এই r স্কয়াৰ টো তলত নামি আহিব ওকে তো এই 6 কিউ টো কাটি গল তাৰ পিছত 4 কাটি গল পাই কাটি গল এনেকে লিখিলো তো এখিনি বাছি থাকিল তো আমি সিগমা 1 বাই সিগমা 2 কিমান পালো এখিনি পালো ওকে তো এটা সোয়া ইয়াতে যে r আছে স্মলার ভ্যালুটো কিমান দি আছে ইয়াৰ ৰেডিয়াসটো ইমানখিনি দি আছে তুমি জানো বাট ক্যাপিটাল r টো জানো নেকি না জানো সো আমি এটা কি কৰিব লাগিব ক্যাপিটাল r ৰ ভ্যালুটো উলিয়াব লাগিব তো কেনেকৈ উলিয়াম আসলতে এনেকে ভাবা বস্তুটো যে ভলিউম অফ 64 যেটো স্ফিয়াৰ আছে ইয়াতে ভলিউম হিয়তৰ এনেকে লিখিলো v1 মানে হৈছে এটা small sphere or volume okay এনেকে লিখি ৰাখা v1 is the volume of one small sphere তো 64 টা sphere যেটো ভলিউম হ'ব that will be equal to এটা ডাঙৰ sphere or ভলিউম হ'ব তো v2 মানে কি এই ডাঙৰ sphere টোৰ ভলিউম okay তো 64 টা small sphere or ভলিউম কিমান হ'ব is equal to ডাঙৰ sphere টোৰ ভলিউম হ'ব এখিনি আমি বুজি পালো এতিয়া 64 into v1 মানে কি এটা স্মল স্ফিয়াৰৰ ভলিউম এটা স্ফিয়াৰৰ ভলিউমৰ ফৰ্মুলা কি হয় that is 4/3 pi মই তে লিখি ৰাখিছো 4/3 pi r কিউব হ'ব এটা স্ফিয়াৰৰ ভলিউম ওকে তো এতিয়া ইয়াতে কেটা আছে 64 টা আছে তো 64 ইনটু কৰিলো আৰু এটাৰ ভলিউম লিখিলো 4/3 pi r কিউব এনেকে লিখিলো is equal to v2 মানে কি ডাঙৰ স্ফিয়াৰটোৰ ভলিউম that is কি হ'ব 4/3 pi r কিউব এনেকে লিখিলে ভুল হ'ব কিয় বিকজ ইয়াতে আমি ৰেডিয়াসটো কি লৈছো ক্যাপিটাল r লৈছো ইয়াতে স্মল r লৈছো তো আমি ইয়াতে ক্যাপিটাল r লিখিব লাগিব ক্লিয়াৰ হৈছে নে লকে ইজি হয় এটা ভালকে মন কৰা এই যেটো 3 আছে 4/3 আছে এবোৰ কাটি যাব পাই পাই কাটি যাব তো এনেকা কাটি দিলো তো বেসিক্যালি আমি কি পাম 64 r কিউব is equal to capital R cube তো it means আমি লিখিব পাৰো R cube is equal to 64 into small r or value to কিমান হয় 0.02 okay এটুক এনেকৈ লিখিব পাৰা 2 into 10 to the power minus 2 meter okay decimal to এনেকৈ আতৰালো আমি এতিয়া ইয়াতে কি লিখিব লাগিব radius to 2 into 10 to the power minus 2 আৰু ইয়াতে এনেকৈ স্কয়াৰ কৰি দিব লাগিব কিউব কৰি দিব লাগিব ক্লিয়াৰ হৈছে না yes তো 64 লিখিলো স্মল r ভ্যালু টো লিখিলো তাৰ পিছত কিউব কৰিলে r কিউব এনেকৈ হৈ আছে ইজি হয় এটা নেক্সট স্টেপ টো ভালকে মন কৰা ইয়াতে আমি কি পালো r কিউবৰ ভ্যালু পালো আমাক লাগে r ৰ ভ্যালু ওকে তো r ৰ ভ্যালু ইয়াতে বহাই দিম আৰামসে পাই যাম আনসাৰটো ঠিক আছে তো ইয়াৰ পৰা r ৰ ভ্যালু লব কাৰণে আমি কি কৰিম এইটো যে আছে এইটোক বোথ সাইড কিউব ৰুট কৰি দিম ওকে তো এনেকৈ কৰা কিউব ৰুট
both side ইয়াতে 3 লিখিব লাগিব তাৰ পিছত এটো এনেকে কিউব ৰুট কৰিব লাগিব ওকে তো r ৰ কিউব ৰুট মানে কি হ'ব এনেকে r লিখিব লাগিব তাৰ পিছত এই যেটো 64 আছে এটোৰ কিউব ৰুট কিমান হ'ব কিউব ৰুট মানে কি হয় আসলে বহুত খেলিমেলি থাকে মই অলপমান দেখাই দিছো চাবা যদি আমি লিখো 4 ওকে তো অকল এনেকে লিখিছো এটো হ'ব স্কয়াৰ ৰুট ইট মিন্স আমি দুটা 2 পূৰণ কৰিব পাৰো আনসাৰ হ'ব 4 ৰ ৰুট হ'ব 2 যদি আমি 8 লিখো এনেকে থাকিল না ইয়াতে কিউব ৰুট আছে তো ইন দ্যাট কেস আমি 8 টুক লিখিব পাৰো 2 * 2 ওকে সো ইয়াৰ পৰা আমি এটা 2 লিখিম সো এটো হ'ব কিউব ৰুটৰ আনসাৰটো ঠিক তেনেকৈ যদি ইয়াতে 4 থাকে ওকে ইয়াতে সাপোজ কিবা এটা লৈছো 16 লৈছো ওকে তো ইয়াতে 4 আছে তো ইট মিন্স 16 টুক আমি লিখিব পাৰো 2 * 2 চাৰিটা 2 লিখিব লাগিব বিকজ ইয়াতে 4 লৈছো সো ইজ ইকুৱেল টু এটা 2 লম আনসাৰটো এটো হ'ব ওকে তো কিউব ৰুট মানে তিনটা থাকিলে মানে এটা লৈ লম হেতু আনসাৰটো হ'ব তো ইয়াতে তিনটা আছে আৰু তো এটা লৈ লৈছো ওকে ইজি হয় তো এটা নেক্সট 64 টক আমি কি বুলি লিখিব পাৰো মানে 64 ৰ কিউব ৰুট লাগিল ন তো 64 ৰ কিউব ৰুটটো কিমান হ'ব ইয়াতে মই কৈ দিও কিউব ৰুট 64 ৰ কিউব ৰুট এটোক আমি আসলতে কি লিখিব পাৰো 64 মানে 4টা 3 ৰ পূৰণফল ওকে 4টা 3 ৰ পূৰণফল মানে 64 তো কিউব ৰুট কিমান হ'ব এটা 4 লৈ লম ঠিক আছে তো 64 ৰ কিউব ৰুট কিমান আহিল 4 আহিল ঠিক আছে এলৈকে তো 64 ৰ কিউব ৰুটটো আমি 4 লিখি ললো ইনটু ইয়াতে যে কিউবটো আছে এই কিউবটো আমি আতৰাই দিলে আৰামছে এটো পাই যাম ৰুট টু কিউব ৰুট টু দ্যাট ইজ 10 টু দি পাৱাৰ -2 হ'ব ওকে সো r ৰ ভ্যালু কিমান পালো 8 * 10 টু দি পাৱাৰ -2 এনেকে লিখি দিব পাৰো ইয়ালৈকে ক্লিয়াৰ হৈছে এটা এই যেটো r ৰ ভ্যালু ইয়াতে বহাই দিম আমি এখিনি মই মছিটো তোমালোকে নোট কৰি ৰাখিবা এবোৰ তো আমি লিখিব পাৰো যে sigma 1 by sigma 2 is equal to capital R ৰ জায়গাত এখিনি লিখিব লাগিব ওকে 8 * 10 টু দি পাৱাৰ -2 আৰু স্কয়াৰ আছে ন এনেকে তো স্কয়াৰটো ডাইৰেক্ট আমি দুটা হ'ব যেহেতু এনেকে 2 মাল্টিপ্লাই কৰি দিও 8 * 10 টু দি পাৱাৰ -2 হ'ব ওকে তলত কি আছে 64 আছে ইনটু স্মল r ৰ ভ্যালুটো কিমান 2 * 10 টু দি পাৱাৰ -2 মিটাৰ লিখিব লাগিব ওকে তো আমি লিখিব পাৰো যে স্মল r ৰ ভ্যালুটো 2 * 10 টু দি পাৱাৰ -2 তাৰ পিছত ইনটু আকৌ এটা লিখিব লাগিব ন স্কয়াৰ আছে 2 * 10 টু দি পাৱাৰ -2 ওকে তো এবোৰ কাটি যাব এতিয়া তাৰ পিছত এটো 8 ৰে কাটি যাব 8 * 7 = 64 8 কাটি গল তাৰ পিছত এটো কাটি যাব এনেকে সো আমি কি পাম যে তলত 2 থাকিব ন আৰু ওপৰত কিবা থাকিব না একো না থাকে সো বেসিক্যালি আমি লিখিব পাৰো 2 * 2 4 লিখিব পাৰো ওকে সো আমি কি পালো আনসাৰটো 1:4 তো বেসিক্যালি sigma 1 by sigma 2 ৰ ভ্যালু কিমান আহিল 1:4 তো এটো কেনেকৈ আমি সিম্পলি লিখিব পাৰো sigma 1 * sigma 2 is equal to 1:4 ওকে তো এনেকে ধৰণে আমি সিম্পলি কৰিব পাৰো আৰু ইয়াতে দেখিছা না ক্যালকুলেশনত ইমান বেছি ভেজাল নাই ওকে তো বহুতে ভাবে যে ক্যালকুলেশন ইমান ডাঙৰ ক্যালকুলেটৰ নোহোৱাকে কেনে কৰে আৰামছে পাৰি যে তো হিয়তে ডিজাইনে কৰে কোৱেশ্চন বোৰ এনেকে যাতে ক্যালকুলেশন ইমান বেছি সময় না যায় টেকনিক্যালি কৰিলে আৰামছে হৈ যাব ওকে তো এটা চোৱা ইয়াতে যে মই কিউব বোৰ ইয়াত এবোৰ নাভাঙিলো হয় নহয় তো নাভাঙা কাৰণে ৰুট লোৱাৰ লগে লগে আৰামছে আহি গল যদি মই ভাঙি ললো হয় 2 ৰে এটুক বেসিক্যালি এটা এক্সট্ৰা অদৰকাৰী স্টেপ হৈ গল হয় তেতিয়া ওকে তো হেবোৰ ইমান কৰিব নালাগে খালি কনসেপ্টটো মন দিবা আৰু কনসেপ্টবোৰ যেতে ইউজ কৰিবা আৰামছে বস্তুবোৰ মিলি যাব ওকে তো কনসেপ্টত বেছি ফোকাস কৰা বেসিক্যালি নলেজত ফোকাস কৰাটো বেছি দৰকাৰী ওকে সো এখিনি আছিল এই ডেৰিভেশন কোৱেশ্চনটো PYQ কোৱেশ্চন ইম্পৰ্টেন্ট কোৱেশ্চন সো আমি এটা কাম কৰিম নেক্সট ক্লাছত যেটো ডাইপোলৰ কনসেপ্ট ডাইপোল মোমেন্ট কি বস্তু ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ডাইপোল axial পইণ্টত কিমান হ'ব equatorial পইণ্টত কিমান হ'ব তো সেই বস্তুবোৰ আমি বঢ়িয়াকে চাম নেক্সট ক্লাছত তোমালোকে কি কৰিবা প্লেলিষ্টটো প্ৰথমৰ পৰা ভালকে চাবা যদি চোৱা নাই আৰু লগৰবোৰক শেয়াৰ কৰি দিবা ঠিক আছে লগতে লাইক এটা কৰি দিবা হ'ব থ্যাংক ইউ